My dear friends, once again, welcome to my YouTube channel. So, my dear friends, aajhi ami alochona korim Indian GK. To bondhu bondhu hokol polom na kore aajhi video tu arambho koru. Aajhi protom proshno diye ase Bharat Pak himantor obostha bishwor dirghotom dukha nodir naam ki. Er shuddho uttor hobo Diasan Himba. Question number 2 diye ase Bharat borkho bihottom luniya pane hotor naam ki. Er shuddho uttor hobo Silka Hrod. বন্ধুবন্ধু সকল স্কিপ নকৰি গোটেইখিনি চাই থাকক মোষ্ট ইম্পৰটেন্ট সবখিনি লোৱা হৈছে কুৱেশ্চন নম্বৰ 3 দিয়া আছে ভাৰতৰ ভূভাগত থকা আগ্নেয়গিৰি বিশিষ্ট দ্বীপ দুটাৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰ হ'ব নাৰকণ্ডম আৰু বেৰেন কুৱেশ্চন নম্বৰ 4 দিয়া আছে শিৱমুদ্ৰম জলপ্ৰপাত ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰ হ'ব কাবেৰী নদীত কুৱেশ্চন নম্বৰ 5 দিয়া আছে ভাৰতৰ দ্বিতীয় বৃহত্তম নদী অববাহিকা কোনখন নদীত আছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব গোদাবৰী নদী Next question of the essay Bharatar kon kon rajyot Pushkar horot obosthito yar shuddho uttor hobo Rajasthan rajyot Question number 7 of the essay kon kon nodi Allahabad Ganga nodir logot milito hoyeche yar shuddho uttor hobo Jamuna nodi Question number 8 of the essay Bharatborkhor kon kon rajyo sarbadhik prakritik rabar utpadan kore yar shuddho uttor hobo Kerala rajyot Question number 9 দিয়া আছে ভাৰতৰ কোন কোন ৰাজ্য সৰ্বাধিক বনাঞ্চল কৰি আছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব মধ্যপ্ৰদেশ ৰাজ্যত নেক্সট কুৱেশ্চন 10 অফ দিয়া আছে ভাৰতৰ উচ্চতম জলপ্ৰপাতৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰ হ'ব কুঞ্চিগাল ফলস কুৱেশ্চন নম্বৰ 11 অফ দিয়া আছে ভাৰতৰ বৃহত্তম মৰুভূমি কোন ঠাইত অৱস্থিত অৰ্থাৎ সৰ্ববৃহৎ মৰুভূমি ইয়াৰ শুদ্ধ উত্তৰ হ'ব ৰাজস্থান ৰাজ্যত থৰ মৰুভূমি এতিয়া আছে কুৱেশ্চন নম্বৰ 12 দিয়া আছে ভাৰতৰ দীৰ্ঘতম ৰেলৱে প্লেটফৰ্মটোৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰ হ'ব খড়গপুৰ ভাৰতৰ ভিতৰত দীৰ্ঘতম অৰ্থাৎ লংগেষ্ট এতিয়া আছে কুৱেশ্চন নম্বৰ 13 লৈ দিয়া আছে ভাৰতৰ কোন কোন ৰাজ্য খনিজ পদাৰ্থত আটাইতকৈ চহকী ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঝাৰখণ্ড ৰাজ্যত কুৱেশ্চন নম্বৰ 14 দিয়া আছে ভাৰতৰ কোন কোন ৰাজ্যৰ সৰ্বাধিক সংখ্যক চহৰ আছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব উত্তৰ প্ৰদেশ ৰাজ্য বহুতো সিটি আছে এতিয়া কুৱেশ্চন নম্বৰ 15 দিয়া আছে ক্ষেত্রফল অনুসৰি ভাৰতৰ আটাইতকৈ ডাঙৰ চহৰ কোনখন ইয়াৰ শুদ্ধ উত্তৰ হ'ব জয়পুৰ তো বন্ধু বন্ধুসকল এইখিনি আছে আজি ভিডিওটো যদি ভিডিওটো ভাল লাগিছে তেন্তে লাইক কৰিব না পাৰিব এনে ধৰণৰ ৰেগুলাৰ ভিডিও পাই থাকিবলৈ চেনেলটো এতিয়াই সাবস্ক্রাইব কৰি ৰাখক থ্যাংক ইউ ফৰ ৱাচিং দা ভিডিও